সৰু সজাগ বিহুৰ বিশ্ব অভিলেখৰ অনুষ্ঠানত পৰিৱেশন কৰা এটা বিহু গীতক লৈ অসন্তুষ্টি নগা সংগঠনৰ। এটা বিহু গীতৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে নগা সংগঠনে। বিশ্ব অভিলেখৰ পিছত মঞ্চত গীতটি পৰিৱেশন কৰিছিল বিহুৱাৰ ৰঞ্জিত গগৈয়ে। সেই গীতৰ তালে তালে নাচিছিল মুখ্যমন্ত্ৰীকে ধৰি মঞ্চত উপস্থিত থকা সকলোৱে। এই বিষয়টোক লৈ জাগনত এক সংবাদমেল সম্বোধন কৰি অসন্তুষ্টি প্ৰকাশ কৰিলে ডান্সা ষ্টুডেণ্ট ইউনিয়ন আৰু নাগা ৱেলফেয়াৰ ছচাইটিয়ে। এক শ্ৰেণী মানুহক তাচিল্য বিহুগীত জুৰি প্ৰকৃততে কি বুজাব বিচাৰিছে? এনেধৰণৰ নিম্ন খাপৰ গীত পৰিৱেশন কৰাটো অকল নগা জনগোষ্ঠীয় লোকেই নহয়, অসমৰ সচেতন মহলৰ বাবেও উদ্বেগৰ বিষয়। ৰঞ্জিত গগৈকে এই অসংবেদনশীলতাৰ বাবে ক্ষমা খোজাৰো দাবী তোলে সংগঠন দুটাই। মুখ্যমন্ত্ৰীয়ে সেই গীতত কিয় নাচিছিল বুলিও প্ৰশ্ন সংগঠন দুটাৰ। গীতটি পুৰণি বিহু যদিও এতিয়া তাক সলনি কৰাৰ আহ্বান জনাইছে নাগাসকলে। বিহুৰ বিশ্ব অভিলেখত অসমৰ নাগাসকলো সুখী বুলি উল্লেখ কৰি সংগঠন দুটাই কয় এনেধৰণৰ অপমানে মনত দুখ দিয়ে। গতিকে আমি এনেধৰণৰ ভুল যাতে ভৱিষ্যত নহয় তাৰ কাৰণে আমি সকীয়াই দিব বিচাৰোঁ। তেওঁলোকে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া, তেখেতে বহুত ইণ্টেলিজেণ্ট মানুহ, বহুত চোকা মানুহ, বুদ্ধিজীৱী, কিন্তু তেখেতে সেই কথাটো কিয় তেওঁ মনোযোগ নিদিলে। এই বিতৰ্কৰ অৱসান ঘটাবলৈ নিজে আগবাঢ়ি আহিল বিহুৱাৰ ৰঞ্জিত গগৈ। সংগঠন দুটাই বিচৰা ধৰণেই নগা জাতিৰ ওচৰত ক্ষমা বিচাৰিলে বিহুৱাৰ ৰঞ্জিত গগৈয়ে। এই বিহু ফাঁকি মোৰ নহয়, যুগ যুগ ধৰি চলি থকা বিহু গীতৰ অংশ, তথাপিও তেওঁলোকে মনত আঘাত পোৱাৰ বাবে মই ক্ষমা প্ৰাৰ্থী। নাগা মিজতেই নাগা জাতিৰ ওচৰত এইদৰে ক্ষমা বিচাৰিলে বিহুৱাৰ ৰঞ্জিত গগৈয়ে। এইটো আমি লগা গান গাইছে, তো এই গান লগা কি এনেকুৱা কোনো ইণ্টেনশ্যন কৰি কিনে আমি গোৱা নাই, এইটো মৰম পৰা গাইছে। আৰু আমাৰ এটা ছেগমেণ্ট আছে কি এটা ধেমালি নিচিনা কৰে, এই ধেমালিতে এইটো ট্ৰেডিশ্যনেল গান লগা আমি গাইছে। আৰু চিন্স টাইম ইমমৰিয়েল আমাৰ লগা আমাৰখন ফৰফাদার্স লগা গায়, তো হলে ভি আপোনালোকৰ অন্তৰতে এইটো দুখ পাইছে, এইটো নিমিত্তে আপোনালোকৰ পৰা মাফি মাগিছে। এই গানটোৰ নিমিত্তে আমি আপোনালোকৰ পৰা মাফি মাগিছে, যি হলে ভি আপুনি নিজৰ ভাই বুলি ভাবি এইটো আমাকে মাফি কৰিব। এসপ্তাহ বিহুক লৈ সৃষ্টি হোৱা এনে ভুল বুজাবুজি ইমানতে অন্ত পৰিব লাগে? অন্তত বিহুৰ বতৰত এনে বিতৰ্ক হোৱাটো কোনেও নিবিচাৰে। নিউজ ডেস্ক ৰিপৰ্ট, DY365।